Namaskar. বর্তমান সময় দেখা গৈছে দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে কিন্তু সংঘটিত হ'ব ধৰিছে ক্লিক জেকিংৰ দৰে সাইবাৰ অপৰাধ যদি আপুনিও এই প্ৰবঞ্চনাৰ বলি হৈছে তেন্তে আপুনি এতিয়াই অভিযোগ কৰক অভিযোগৰ বাবে নম্বৰ মুকলি কৰিছে নম্বৰ হৈছে 1930 1930 নম্বৰত আপুনি যদিহে ক্লিক জেকিং সাইবাৰ অপৰাধৰ দৰে প্ৰবঞ্চনাৰ বলি হৈছে তেন্তে আপুনি এতিয়াই অভিযোগ কৰক আৰু এই সন্দৰ্ভত সবিশেষ আপোনাৰ বাবে আপুনি ক্লিক জেকিং অপৰাধৰ বলি হৈছে নেকি বর্তমান সময়ত সংঘটিত হৈ আহিছে ক্লিক জেকিংৰ দৰে সাইবাৰ অপৰাধ প্ৰায় প্ৰতিদিনে সংঘটিত হৈ আহিছে এনে ঘটনা আপুনিও যদি এনে প্ৰবঞ্চনাৰ বলি হৈছে তেন্তে পলম নকৰি তৎক্ষণাত ডাইল কৰক 1930 নম্বৰত আৰু কৰক অভিযোগ এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ খবৰ কাৰণ প্ৰলোভিত হৈ আপুনি যিকোনো লিংকত ক্লিক কৰিবলৈ আগবাঢ়িছে নেকি দেখা গৈছে এতিয়া বৰ্তমান সময়ত ক্লিক জেকিং হৈ পৰিছে সাইবাৰ অপৰাধ আৰু ক্লিক জেকিং সাইবাৰ অপৰাধ দিনক দিনে বৰ্তমান সময়ত দেখা গৈছে প্ৰতিটো দিনে সংঘটিত হ'বলৈ আৰম্ভ কৰিছে আৰু আপুনিও যদিহে ক্লিক জেকিং অপৰাধৰ বলি হৈছে প্ৰলোভিত হৈ আপুনি যিকোনো লিংকত ক্লিক কৰিবলৈ আগবাঢ়িছে তেন্তে আপুনি হওক সাৱধান আপুনি ক্লিক জেক হোৱাৰ আশংকা থাকিব পাৰে তাৰ বাবে আমি জনাই গৈছোঁ সমূহ দৰ্শকক যে ক্লিক জেকিং হৈছে এক প্ৰকাৰৰ চাইবাৰ আক্ৰমণ য'ত যিকোনো উৎস এটা আন এটা লিংকৰ ছদ্মবেশত থাকে আৰু ই আপোনাৰ ডিভাইচৰ ক্ষতি কৰাৰ লগতে তথ্য অসুৰক্ষিত কৰিব পাৰে আৰু বৰ্তমান সময়ত এই যি ক্লিক জেকিং চাইবাৰ অপৰাধ দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে প্ৰতিখন ৰাজ্যত সংঘটিত হ'ব ধৰিছে ক্লিক জেকিঙৰ দৰে অপৰাধ আৰু এই অপৰাধৰ এই প্ৰবঞ্চনাৰ যদিহে আপুনি বলি হৈছে আপুনি পলম নকৰি তৎক্ষণাত ডাইল কৰক 1930 আৰু দাখিল কৰক আপোনাৰ অভিযোগ কিয়নো আপুনি প্ৰলোভিত হৈ আপুনি যিকোনো লিংকত ক্লিক কৰিব পাৰে আৰু ক্লিক কৰিবলৈ যদিহে আপুনি আগবাঢ়িছে তেন্তে আপুনি অতিকৈ সাৱধান হওক আপুনি ক্লিক জেক হোৱাৰ আশংকা থাকিব পাৰে আপোনাৰো কিয়নো ক্লিক জেকিং হৈছে এক প্ৰকাৰৰ চাইবাৰ আক্ৰমণ য'ত যিকোনো উৎস এটা আন এটা লিংকৰ ছদ্মবেশত থাকে আৰু ই আপোনাৰ ডিভাইচৰ ক্ষতি কৰাৰ লগতে তথ্য অসুৰক্ষিত কৰিব পাৰে তাৰ বাবে আপুনি আজি আপোনাৰ অভিযোগ দাখিল কৰক চাইবাৰ অপৰাধৰ অভিযোগ দাখিল কৰিবলৈ নাম্বাৰ মুকলি কৰিছে নম্বৰটো আমি জনাই গৈছোঁ 1930 নম্বৰত আপুনি ডাইল কৰি এতিয়া আপোনাৰ অভিযোগ দাখিল কৰক যদিহে আপুনি ক্লিক জেক হোৱাৰ বাবে আপুনি সন্মুখীন হৈছে ক্লিক জেকিঙৰ দৰে সমস্যাৰ সন্মুখীন হৈছে অপৰাধৰ বলি হৈছে নে প্ৰবঞ্চনাৰ বলি হৈছে তেন্তে আপুনি এতিয়াই দাখিল কৰক আপোনাৰ অপৰাধ